শাৰদীয়বলৈ মাজত মাথো কেইটামান দিন বাকী আৰু বৰ্তমান সময়ত দেখা পোৱা গৈছে যে প্ৰতিটো পূজা মণ্ডপে কিন্তু এতিয়া এক আটক ধুনীয়া মণ্ডপ সজাই তুলিবলৈ চেষ্টা কৰিছে আৰু বৰ্তমান ব্যস্ততা বাঢ়িছে আচলতে পূজা সমিতিসমূহৰ মই বৰ্তমান উপস্থিত আছো ৰহাৰ যি জ্যোতি সংঘ আহ জ্যোতি সংঘৰ উদ্যোগত আচলতে অনুষ্ঠিত হোৱা যি দুৰ্গা পূজা মণ্ডপ সেই মণ্ডপৰ নিৰ্মাণ কাৰ্য ইতিমধ্যে চলি আছে আৰু মই সেই স্থানত উপস্থিত আছোঁ আৰু তাৰ সামগ্ৰিক পৰিৱেশ প্ৰতিদি আমাৰ প্ৰতিগৰাকী দৰ্শকক মই দেখাবলৈ আহ চেষ্টা কৰিছো ভিতৰত নয়ন আছে নয়নে সামগ্ৰিক পৰিৱেশ দেখাইছে আৰু এয়া এ এইবাৰ সাতত্ৰিশ সংখ্যক আঠত্ৰিছতম বৰ্ষত ভৰি দি আচলতে যি জ্যোতি সংঘ ৰহাৰ জ্যোতি সংঘৰ পূজাৰ যি মণ্ডপ সেই মণ্ডপ আচলতে নিৰ্মাণ কৰি থকা হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে প্ৰতিটো পূজা মণ্ডপেই কিন্তু এক আচলতে ন ন ৰূপ দিবলৈ চেষ্টা কৰে আটক ধুনীয়াকৈ নিজ নিজ যি পূজা মণ্ডপ সেই পূজা মণ্ডপ সজাই তুলিবলৈ চেষ্টা কৰে আৰু এটা কথা ক'ব লাগিব যে ৰহাৰ যি জ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হোৱা এই পূজাখনে কিন্তু মণ্ডপৰ জৰিয়তে প্ৰত্যেক বছৰেই ন ন বাৰ্তা সমাজলৈ কঢ়িয়াই আনে আৰু এই বছৰ তেওঁলোকে কি কৰিছে আচলতে কি বাৰ্তা দিব বিচাৰিছে বা তেওঁলোকৰ থিম কি যি থিম তেওঁলোকে নিৰ্মাণ কৰিছে আমি সকলো কথা জানিবলৈ চেষ্টা কৰিম আমি কমিটিৰ বিষয়ববীয়াসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম বছৰে জ্যোতি সংঘই নতুন নতুন এটা এটা মেছেজ কঢ়িয়াই এইবাৰ কি নিৰ্মাণ কৰিছে আৰু এই যি মণ্ডপ সেই মণ্ডপৰ জৰিয়তে কি বাৰ্তা সমাজলৈ আগবঢ়াব বিচাৰিছে আমি এইবাৰ আনাকুণ্ডৰ আকৃতিত এই মণ্ডপটো নিৰ্মাণৰ চেষ্টা কৰিছো কলিকতাৰ পৰা নিমন্ত্ৰণৰ শিল্পীসকলে এই মণ্ডপৰ দায়িত্ব লৈছে তেখেতসকলে কাম কৰি আছে কানাকুণ্ডা এই খাপৰ আকৃতিত এখন মুখেদি দৰ্শকসকল সোমাব আন এখন মুখেদি তেওঁলোক বাহিৰলৈ ওলাই আহিব আৰু ইয়াৰ ভিতৰত বিভিন্ন কাৰুকাৰ্য থাকিব সাপটোৰ ভিতৰত তেনেকৈ আমি ৰাইজলৈ এটা বাৰ্তা প্ৰেৰণ কৰিম বুলি ভাবি এই মণ্ডপৰ কাম হাতত লৈ আগবাঢ়িছোঁ নিশ্চয়কৈ যিহেতু মাজত মাথো কেইটামান দিন বাকী আছে শাৰদীয় দুৰ্গাত ক'বলৈ আৰু আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে বৰ্তমান সময়ত যেন পূজা মণ্ডপ সজাই তোলাই অঘহিত প্ৰতিযোগিতা হৈ পৰিছে আৰু তাৰ মাজতে জ্যোতিসংঘই প্ৰত্যেক বছৰে বাৰ্তা কঢ়িয়াই আনে এইবাৰ কি ক'ব প্ৰথমতে আমি অসমবাসীক ৰহা জ্যোতিসংঘৰ তৰফৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ আৰু আমি প্ৰতি বছৰ এটা মেছেজ দি বিচাৰোঁ এইবাৰো ঠিক আমি এটা তেনেকুৱা এটা মেছেজ দিব বিচাৰিছোঁ এটা বিলুপ্ত হৈছোঁ এটা প্ৰজাতিৰ নাকোণ্ডাত সেই প্ৰজাতিৰে আমি এটা আভাস কৰিছোঁ যে আৰু মোক আমাৰ সহপাৰ্থীয়ে কৈছে যে ভিতৰত সোমাই গৈ এটা কিছু আমি কলা কুকুলী চিষ্টেম কৰা হৈছে আৰু এই গোটেই পৰি ছিষ্টেমখিনি মানে আমাৰ ইয়াৰে থলুৱা ধৰি লওক চিমলা টেণ্ট হাউচ বুলি আছে তেওঁ আমাক যোগাযোগ কৰি দিছে কলিকতা পাৰ্টীৰ লগত সেই চিমলা টেণ্ট হাউচৰ সহযোগতে আমি কলিকতাৰ পৰা লৈ পেলাই আমি এই গোটেইখিনি ব্যৱস্থা কৰিছোঁ আৰু বৰ্তমান কাম কাজ চলি আছে আৰু সকলোখিনি এতিয়া নকওঁ চাব লাগিব নহয় এনেই আমাৰ প্ৰায় দহটা থকা বাজেট আগবাঢ়ি আছোঁ নিশ্চয়কৈ আচলতে প্ৰায় দহ লক্ষাধিক টকাৰ আচলতে যি বাজেট সেই বাজেটৰে আচলতে নিৰ্মাণ কৰিবলৈ আগবাঢ়িছে এই মণ্ডপটো আৰু তেওঁলোকে উল্লেখ কৰিছে যে যি বিলুপ্ত প্ৰায় প্ৰজাতিৰ এনাকণ্ড আৰু সেই এনাকণ্ডৰ আৰ্হিতে নিৰ্মাণ কৰিছে আৰু কলিকতাৰ পৰা আচলতে কলিকতাৰ পৰা যি যি লোকসকল আহিছে আচলতে নিৰ্মাণ কৰিবলৈ আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে তাৰ নিৰ্মাণ কাৰ্য চলি আছে প্ৰায় আহ আশী শতাংশ কামেই সম্পূৰ্ণ হৈছে বুলি কব লাগিব আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এইদৰে যিহেতু মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু তাৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে এইদৰে পূৰ্ণ ব্যস্ততা বৃদ্ধি পাইছে পূজা সমিতিসমূহ আৰু আটক ধুনীয়াকৈ তাৰ পাছত আনটো পূজা সমিতি নিৰ্মাণ কৰিছে আৰু এয়া আছিলে ৰহাৰ যি জ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হোৱা দুৰ্গা পূজা আৰু জ্যোতি সংঘইও এইবাৰ এক নতুন বাৰ্তা দিব বিচাৰিছে যে যি যি বিলুপ্ত প্ৰায় প্ৰজাতিৰ এনাকন্দা সাপৰ প্ৰজাতি এনাকন্দা সেই এনাকণ্ডত আচলতে সংৰক্ষণ কৰিব লাগে আৰু এইদৰে প্ৰায় দহ লক্ষাধিক টকাৰ ব্যয়েৰে আচলতে কলিকতাৰ পৰা লোকসকল আহিছে আৰু নিৰ্মাণ কৰিছে এই পূজা মণ্ডপ